মোৰ চেনেল মাজনেস কিচেনলৈ আপোনালোকক আদৰণি জনাইছো আজি মই বনাম আফুদি ফুলকবি তৰকাৰী মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে আফুৰি ফুলকবি তৰকাৰী বনাব কাৰণে মই ফুলকবি লৈছো এখিনি মই নিমখ পানীত বইল কৰি লৈছো মিডিয়াম সাইজৰ তিনিটা আলু বইল কৰি পিচ কৰি লৈছো আফু পেষ্ট ডাঙৰ চামুচৰে এক চামুচ মিঠি লৈছো হালধি ওৱান টেবুল স্পুন লৈছো নিমখ আঠটা অনুসৰি আৰু সৰিয়হৰ তেল লৈছো কেৰাহীত তেল দি গেছত উঠাই দিছোঁ আমাৰ তেলখিনি গৰম হৈ গৈছে এতিয়া ইয়াত মিঠি গুটিখিনি দি দিম এতিয়া ফুলকবিখিনি দিম ইয়াতে আলুখিনিও দি দিম ইয়াতে মই হালধি দিম নিমখ দি দিছো এতিয়া এইখিনি মই হাই ফ্লেমত ফ্রাই কৰিম আলু ফুলকবিখিনি ফ্রাই হৈ গৈছে এতিয়া মই ইয়াত আফুখিনি দি দিম এইখিনি মিক্স কৰিম এতিয়া ইয়াত এতিয়া পানী দি দিম ইয়াত এইখিনি মই এতিয়া উতল আহিবলৈ দিম তৰকাৰীখন ভালকৈ উতল আহি গৈছে আৰু জোলখিনি ডাঠ হৈ গ'ল সেইকাৰণে এতিয়া মই গেছ অফ কৰি দিম আমাৰ আফুদি ফুলকবি তৰকাৰী ৰেডি মোৰ এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব